সভ্যতা গা ধুই আহিছে, তাৰ ওপৰত উঠি লৈছে, উঠি লৈ ফোন কৰিছে। গুড মৰ্ণিং এভৰিৱান, আজি হৈ গ'ল নগাঁৱত আমাৰ 3 নম্বৰ দিনা। ত' এতিয়া শুই উঠিছোঁ আৰু উঠি পেলাই এতিয়া মুখ হাত চুখ হাত ধুওঁ, গা চা ধুওঁ, গা ধুওঁ নোধো নাজানো, ধুই লওঁ, উঠি লওঁ, গা চা ধুই লওঁ, তাৰপিছত এতিয়া আমি যোৰহাট যাম। আজি নগাঁৱত 2 দিন থাকিলোঁ, বিৰাট ভাল লাগিলে থাকি আৰু বহুত ভাল লাগিলে। ত' এতিয়া আজি যাম আৰু। ত' এতিয়া আমি আমাৰ কাৰণে ভাইটি এটাই বনাই আছে খানা, ত' দেখাই আছোঁ। ক'ত গ'ল ই, ক'ত গ'ল? অঁ এইটো এইটো আকৌ এইটো আকৌ তাৱা ফোন কৰিবলৈ তাৰ ওপৰত উঠিছে দেই। ফোন কৰিবৰ কাৰণে তাৰ ওপৰত উঠিব লাগে, ইহঁতে নেটৱৰ্ক নাপায় মানে, সেইটো কাৰণে ফোন কৰিবলৈ ইয়াত উঠিব লাগে। উপায় নাই, উপায় নাই। তাৰপিছত এফালে গাখীৰ আনিছে, ই কেইটামান বস্তু দেখুৱাৰ কথা আছিলে ন, দেখাব লাগিব। এয়া নিজে এয়া পৰি গ'ল। আৰু আৰু আমাৰ কাৰণে এতিয়া বনাই আছে মাংস, আমাৰ কাৰণে বনাই আছে মাংস, এয়া মাংস বনাই আছে। মৰ্ণিং মৰ্ণিং মাংস বনি আছে, এইটো ধোঁৱা দেখা নাই, আন্ধাৰ হৈছে, এই নেটৱৰ্ক বেয়া, ইমানেই নেটৱৰ্ক বেয়া। হয়তো তাৰ ওপৰত উঠি লৈছে, উঠি লৈ ফোন কৰিছে, এইটো উঠি লৈ ফোন কৰিছে, ইমানেই নেটৱৰ্ক নাপায় ইয়াত। হা, তো এফালে বনাইছোঁ ৰাতিপুৱা ৰাতিপুৱাই মাংস, তো আমি খাম, খাই পেলাই আমি এতিয়া ঘৰ যাম, যোৰহাট যাম। আৰু সভ্যতে গা ধুই আহিছে, তাত তাত বডি চাই লওক, বস্তু এটা দেখাম এতিয়া চবতে আপোনালোকে। হা, এই মজা আৰু ওপৰত আৰু তো ৰাতিপুৱা ৰাতিপুৱা আমাৰ একদম গৰম গৰম ভাত, এফালে হৈ গ'ল চিকেন, এফালে হৈ গ'ল দালি বনাই দিছে। আৰু তাতে হোষ্টেলত থকা ল'ৰাৰ মানে ভাড়া ঘৰত থকা ল'ৰাৰ কষ্টবিলাক আপোনালোকে গম পায়, যদি কোনোবা আছে ভাড়া ঘৰত থকা নাই বা হোষ্টেলত থকা কমেণ্ট কৰি জনাব। আৰু আমি যোনখিনি জেগাত আছিলোঁ সেইডোখৰ নগাঁৱৰ কি আছিলে অকণমান আগলৈ আহি, আৰু মেইন কথাটো হৈছে গোটেইখিনি কাৰ্বি আংলঙৰ ল'ৰা হয়, অসমীয়া ল'ৰা, তো বহুত বেছি মৰম পায়, বহুত বেছি ভাল লাগিল। আৰু এয়া আমাৰ লাষ্ট ভাত মানে আজি ইয়াতে লাষ্ট ভাত, সেই ল'ৰাটোৰ মৰম ভাল পাবলৈ সেইটো। আৰু দুটা দুজনে একদম সৰুতে কি ৰাতিপুৱা আহি কষ্ট চষ্ট কৰি বনাই ৰেডি কৰিছে, তো আমি এতিয়া খাওঁ পটাপট, এতিয়া আমি খাওঁ পটাপট। আৰু আমি ইয়াৰ ৰুমতে আছিলোঁ, তো এতিয়া খাই লওঁ টিপটপ। ফাইনেলি যাবলৈ ওলালোঁ, তো এইটো ৰুমতে আছিলোঁ, ৰুম আছিলে ভাইটিকেইটাৰ ৰুম। তাৰপিছত এইকেইটা আমাৰ পোৱালিকেইটা আছিলে, এইকেইটা তো লগ পাই বিৰাট ভাল লাগিলে, লগ পাম আকৌ, বাই বাই থাকিল, বোলে বাই বাই। আকৌ আহিম, চিয়'ৰ আহিম, চিয়'ৰ। তো এতিয়া ফাইনেলি আমি ৰেডি হৈ গ'লো যাবলৈ, বেগটো দিয়া, বেগটো লগাই লওঁ। হা, অঁ, তো বেগটো লগাই লওঁ। হৈ গ'ল, নাই নাই নাপাওঁ, এইটো হৈ গ'ল আৰু। তো বাই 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 বাই, আকৌ একদম চিয়'ৰ লগ পাম, অতি সোনকালে অতি সোনকালে অতি সোনকালে লগ পাম। এইফালে ফোন কৰিছে, এতিয়া ফোন ৰিচিভ কৰিব নোৱাৰি। আৰু এটা কথা ক'ব বিচাৰিছোঁ, তো ইহঁতি গোটেইখিনি কাৰ্বি আংলঙৰ হয়, তো কাৰ্বি আংলঙৰ এইখনক কয় পহু। তো আপোনালোকে যদি চিনি নাপায় কৈ দিছোঁ, ময়ো চিনি পোৱা নাছিলোঁ পহু মানে কি, তো এইখনক পহু বুলি কয় ন। তো এইখন মানে কাৰ্বি আংলঙৰ এটা আমাৰ যেনেকৈ অসমীয়াৰ অসমৰ গামোচা, এইখন পহুখন তেনেকুৱা ধৰণৰ এটা বস্তু, তো আমি এইখনক সদায় মৰম দিব লাগিব, সেইটোৱে কথা। তো বাই বাই ইয়াক এৰি থৈ, সেইদিনাটো ইয়াক এৰি থৈ গুচি আহিছিলোঁ তো, অঁ তেল ডিপুত এৰি থৈ গুচি আহিছিলোঁ, বনিয়াকে লগ পাব লাগিছিলে, কেতিয়াবা ন অতি সোনকালে লগ পাম আকৌ, এতিয়া জেংগ বয় জেংগ বয় জেংগ বয়।
তুমি নগাঁৱতে থাকি যাবা নি মই যোৰহাটলৈকে গৈ আছো তুমি খালি গৈ পা ফোন এটা কৰিব যাবলৈ ওলালে আমাৰ দাদাসকল ভালকৈ যাবা আৰু কল কৰিম মই বাৰু সন্ধিয়াকৈ আমাৰ দাদা বাই বাই লগ পাম আকৌ আমি ফাইনেলি ওলাই আহিলোঁ ইহঁতৰ ৰুমৰ পৰা তো ভাল লাগিলে ল'ৰাকেইটা বহুত ভাল ল'ৰা সৰু ল'ৰা বহুত ভাল ল'ৰা ভাল লাগিলে যথেষ্ট ভাল মানে ল'ৰাকেইটা তো ভাল লাগিলে তো এতিয়া আমি যোৰহাট গৈ থাকোঁ আৰু এফালে এটা ৰাইডাৰ এটা পাইছোঁ ক'ত ক'ৰ পৰা গুৱাহাটী কোনফালে ক'ত যাবা ঠিক আছে অ'কে এই যোৰহাটত কি কৰিবলৈ যায় ইউটিউবাৰ নহয় তো এক্সিডেণ্ট হ'ল আহোঁতেও এক্সিডেণ্ট দেখিছোঁ যাওঁতে এক্সিডেণ্ট সেইটো কাৰণে আপোনালোকে লাহে লাহে চলাব গাড়ী বাইক আমি লাহে লাহে চলাওঁ বেছি স্পীডত চলোৱা নাই তই আছ ঘৰে নাপ এফালে আছে এফালে এটা আছে এতিয়া আছোঁ আমি কাজিৰঙাৰ ভিতৰত এইফালে ঘপককৈ দেখি গ'লোঁ তিনিটা হয় ন তিনিটা হৰিণা এতিয়া বুঢ়া পাহাৰ পাই গ'লোঁ আহোঁতে একদম হৰিণা হাতী এইবিলাক দেখি দেখি আহি আছোঁ আমি ঠাণ্ডা ইয়াৰ ভিতৰত ৰ'দ নপৰে যে আমি কাজিৰঙা ভিতৰত আছোঁ বুঢ়া পাহাৰ আৰু কেনেকুৱা লাগিছে আজি কেনেকুৱা মানে ক'বলৈ গ'লে মজা মজা ন বুলেটো জাকাচ জাকাচ বুলেটো জাকাচ বহুত ভাল ভাল বস্তু দেখা পাইছোঁ আপোনালোকৰ লগত দেখা পাব এইবিলাক তো এতিয়া আৰু আমি ডাইৰেক্ট ঘৰ ওলাই দিয়াবা যাওঁ তো এতিয়া আমি পাইছোঁ হাল্লিবাৰী থান তো এইফালে চাওক বান্দৰ এই বান্দৰ বান্দৰ বাপৰে বাপ ইমান বান্দৰ ঢেৰ বান্দৰ এইটো পোৱালি বান্দৰ অকণমানে পোৱালি তো এফালে বাইকৰ পেজ চলালে মই বহুত দূৰ এনেকৈ চলাই চলাই আহিলোঁ তো এতিয়া পেজটো মাৰি ল'ব লাগিব ধুনীয়াকৈ তাৰপিছত তো এয়া আমি এতিয়া চকা পামচাৰ এইফালে চলাই আছে আৰু আমি এতিয়া দ্বিতীয় তাৰকা খাবলৈ লৈছোঁ তো এয়াই ক'ব লাগিব টেঙা আৰু মিঠা জ্বলা আমাৰ আজিৰ দিনটোৰ অনুভূতি অনুভূতি তো এতিয়া খাই লওঁ ৰুটিটো ৰুটি তাৰকা আলু ভাজি ঢেৰ কেকে দিছে সেইফালে বাইকৰ পেষ্ট মাৰি আছে
তো এটা আমি পাইছোহি এখন কি বলি কয় এখন এখন কি বলি কয় জায়গাটা কি বলি কয় বনগাঁও পাইছোহি এটা পুরো রাতে আন্ধার হয়ে গেল তারপর আমি আর এক ঘন্টা মান লাগবে আজি বঢ়িয়া লাগিছে কারণ আমার আজি চকা টকা পামচার দি মেলি আহি এক ঘন্টা মান লেট হল তো এটা আহি আছো আর সম্ভব আমার এক ঘন্টা লাগবে কারণ এটা ইয়ার পরাও 43 কিলোমিটার আছে এক ঘন্টা লাগবে এক ঘন্টাত পাই যাম তো গাইস আপনাদের অলরেডি দেখিলে যে আমি নগাঁও গলো নগাঁও ফুরিলো নগাঁও ব্লগ আপনাদের পাই আছে তো এটা লাস্ট আমি একদম বহুত ফুললি টায়ার্ড হয়ে আছো একদম অবস্থা বেয়া আপনাদের আমার চেহারা দেখি যদি গম পাইছে তো গাইস আপনাদের মরম দি যাওক এনেকে আপনাদের কারণে সদায় আমি তো আমার আজির যোনটা আপনাদের এটা চাই আছে এই ব্লগটো আমার আজি ইমানতে এন্ডিং আমি এটা অলরেডি যোরহাট পাই গলোই আমি এটা কিবা এটা খানা খাই আমি সোনকালে শুই যাব লাগিব কারণ এইকেইদিন বহুত বেছি খানাটো বনাম আমি যাম তো আপোনালোকক আমি আমাৰ ব্লগটো আজি ইমানতে এন্ড কৰো সেইটোৱে বেলেগ একো নাই তো সেইটো বেলেগ একো নাই বাই বাই।